যিটো কথা আমাৰ দল খোলাৰ কথা ওলাই আছে নিশ্চয়কৈ পঁচিছত আত্মপ্ৰকাশ হ'ব এটা নতুন ৰাজনৈতিক শক্তিৰ আৰু এইটো প্ৰয়োজনীয়তা আছে যিহেতু আমি যাক জিকাইছিলোঁ তেওঁ আমাৰ শক্তিটোক নস্বাদ কৰিলে বিৰ লাচিত সেনাৰ ভূমিকাক নস্বাদ কৰিলে বিৰল লাচিত সেনাৰ সৈনিকৰ ত্যাগক নস্বাত কৰিলে তেজক নস্বাত কৰিলে ঘামক নস্বাত কৰিলে তেন্তে বিকল্প চিন্তা কৰা হ'ব বিকল্প চিন্তা কৰা হ'ব আৰু বিকল্প চিন্তা হ'ব আৰু অসমৰ এইটো কথা আচলতে মই নাই কোৱা অসমৰ জনগণে আমাক আহ্বান জনাইছে শদিয়াৰ পৰা ধুবুৰীলৈকে অসমৰ খিলঞ্জীয়া মানুহে এটা নতুন ৰাজনৈতিক শক্তিৰ কথা কৈছে আৰু নিশ্চয়কৈ গঠন হ'ব আৰু ছাব্বিছত আমি এঘৰি যুঁজিম কিন্তু আমি আৰু এনেকুৱা ধৰণৰ মানুহ নহয় যে ছাব্বিছতে আমি চৰকাৰ বনাম বুলি দম্ভ মৰা কথা নকওঁ কিন্তু ছাব্বিছত আমি এঘৰি যুঁজাটো যুঁজিম কোনো সংঘাত নাই মোৰ ব্যক্তিগত সংঘাত নাই কিন্তু তেওঁ যিহেতু ক'লে যে সেইদিনা মই লগ পাওঁতে যে বিৰ লাচি থানাৰ কোনো ভূমিকা নাছিলে বুলি ক'লে তেওঁৰ প্ৰজাতিক সৈন্যই তেওঁক ইলেকশ্যন জিকাইছিলে আৰু তেওঁ জেলত থকাৰ বাবে তেওঁ ইলেকশ্যন জিকিছে বুলি ক'লে আৰু আমাৰ যিহেতু সংগঠনৰ শক্তিটো তেজ ঘাম ত্যাগক তেওঁ অস্বীকাৰ কৰিলে তেন্তে আমিও এই ক্ষেত্ৰত দূষিত আৰু আমাৰ বিৰ লাচি থানাৰ প্ৰত্যেক সৈনিক দূষিত যিটো কথা আমাৰ দল খোলাৰ কথা ওলাই আছে নিশ্চয়কৈ পঁচিছত আত্মপ্ৰকাশ হ'ব এটা নতুন ৰাজনৈতিক শক্তিৰ আৰু এইটো প্ৰয়োজনীয়তা আছে যিহেতু আমি যাক জিকাইছিলোঁ তেওঁ আমাৰ শক্তিটোক নস্বাত কৰিলে বিল লাছি সেনাৰ ভূমিকাক নস্বাদ কৰিলে বিল লাছিথ সেনাৰ সৈনিকৰ ত্যাগক নস্বাদ কৰিলে তেজক নস্বাত কৰিলে ঘামক নস্বাদ কৰিলে তেন্তে বিকল্প চিন্তা কৰা হ'ব বিকল্প চিন্তা কৰা হ'ব আৰু বিকল্প চিন্তা হ'ব আৰু অসমৰ এইটো কথা আচলতে মই নাই কোৱা অসমৰ জনগণে আমাক আহ্বান জনাইছে শদিয়াৰ পৰা ধুবুৰীলৈকে অসমৰ খিলঞ্জীয়া মানুহে এটা নতুন ৰাজনৈতিক শক্তিৰ কথা কৈছে আৰু নিশ্চয়কৈ গঠন হ'ব আৰু ছাব্বিছত আমি এঘৰি যুঁজিম কিন্তু আমি আৰু এনেকুৱা ধৰণৰ মানুহ নহয় যে ছাব্বিছতে আমি চৰকাৰ বনাম বুলি দম্ভ মৰাৰ কথা নকওঁ কিন্তু ছাব্বিছত আমি এঘৰি যোঁজাটো যুঁজিম কোনো সংঘাত নাই মোৰ ব্যক্তিগত সংঘাত নাই কিন্তু তেওঁ যিহেতু ক'লে যে সেইদিনা মই লগ পাওঁতে যে বিৰ লাচি থানাৰ কোনো ভূমিকা নাছিলে বুলি ক'লে তেওঁৰ প্ৰজাতিক সৈন্যই তেওঁক ইলেকশ্যন জিকাইছিলে আৰু তেওঁ জেলত থকাৰ বাবে তেওঁ ইলেকশ্যন জিকিছে বুলি ক'লে আৰু আমাৰ যিহেতু সংগঠনৰ শক্তিটো তেজ ঘাম ত্যাগক তেওঁ অস্বীকাৰ কৰিলে তেন্তে আমিও এক্ষেত্রে দুঃখিত আর আমার বীর লাসি সানের প্রত্যেক সৈনিক দূষিত